পচলা আৰু কলখাৰটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুতেই ভাল হয়। বিশেষকৈ মাঘ বিহুৰ পাছত আৰু বহাগ বিহুৰ আগত এই সময়ছোৱাত আমি কল পচলা আৰু খাৰটো খাবই লাগে, কাৰণ আমি বিহুত বহুত মাছ মাংস খাই দিওঁ আৰু ইফালে বহাগ বিহু আহি থাকে, বহাগ বিহুতো বহুত মাছ মাংস খোৱা হয়। সেইটো কাৰণে আমি মাজে মাজে কল পচলা আৰু খাৰটো যদি খাই দিওঁ আমাৰ পেটটো চাফা কৰি ৰাখে। পেট চাফা কৰাৰ উপৰিও পচলাটো ইউৰিক এচিড, চুগাৰ, হাই প্ৰেছাৰৰ কাৰণেও বহুত ভাল হয়। আজি মই বনাইছিলোঁ, ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়াই দিওঁ। এইটো মই বজাৰৰ পৰা কিনি অনা কল পচলা হয়। যদি আপোনালোকে বজাৰত কল পচলা কিনে সদায় পচলাটো গুড়ি ছাইডটো পালে মানে ল'ব, গুড়ি ছাইডটো অকণমান শকত থাকে আৰু সেই ছাইডটো অকণমান কোমল থাকে, পচলা সেই ছাইডটো খাবলৈ ভাল হয়, আগটো অকণমান টান নিচিনা হয়। মই বেছি গুড়ি নাপালোঁ, নোপোৱাৰ কাৰণে মই এইটোকে পালোঁ, সেইটো কাৰণে মই এইটোকে আনিলোঁ। আৰু ঘৰৰ হ'লেতো কথাই নাই, ঘৰৰ হ'লে আপোনালোকে কলপুলিটো গুড়ি অংশখিনিয়ে ল'ব, যদি কিনি আনে তেতিয়াও আপোনালোকে বিচাৰি চাব, যদি গুড়ি অংশটো পায় গুড়ি অংশটো লৈ ল'ব। কটাৰ আগতে পচলাটো মই ভালকৈ ধুই ল'লোঁ আৰু ওপৰটো অকণমান টান নিচিনা লাগিছে, সেইটো কাৰণে এখন পটুৱা মই এৰুৱাই দিছোঁ। চাব যদি বেছি টান হৈ থাকে এখনমান পটুৱা এৰুৱাই দিব, তেতিয়া ভিতৰৰ অংশটো অকণমান কোমল নিচিনা হয়, সেইটো কাৰণে মই ওপৰৰ পটুৱাখন এনেকৈ এৰুৱাই ল'লোঁ। আৰু এইখিনি এতিয়া মই একদম মিহি মিহিকৈ কাটি ল'ম। পচলাটো কটাৰ ওপৰতো চব্জিখনৰ টেষ্টটো নিৰ্ভৰ কৰে, সেইটো কাৰণে পচলাটো কাটোতে একদম পাতল পাতলকৈ কাটিব লাগে, তেতিয়াহে খাই পেলাই বেছি ভাল লাগে আৰু খুব ধুনীয়াকৈ গলি যায় একদম পাতলকৈ কাটিলে। যদি অকণমান ডাঠ ডাঠকৈ কটা হয় তেতিয়া পচলাখিনি ভজাৰ পাছতো অকণমান আহ আহ নিচিনা হৈ থাকে, অকণমান ডাঙৰ ডাঙৰ হৈ থাকে, যিমানে সিজিলেও সেই টুকুৰাটোহেঁত ভালকৈ ভাগি নাযায়, সেইটো কাৰণে কাটোতে একদম মিহি মিহিকৈ কাটিব লাগে, তেতিয়া খাবলৈ বহুত ভাল হয়। কিছুমানে অকণমান ডাঙৰকৈ কাটি পেলাই একেবাৰে শেষত গ্লাছ মাৰি দিয়ে, পৰাপক্ষত তেনেকুৱা নকৰিব, এনেকৈ পাতলকৈ কাটি পেলাই যদি বনালে পচলাখিনি যিমান ধুনীয়াকৈ সিজি যায়, কিন্তু তেনেকৈ কৰিলে পচলাখিনি একেবাৰে গলি পেলাই ভাগি ছিগি নাযায়, তেনেকৈ আপোনালোকে এবাৰ প্ৰমাণ কৰি চাব পাৰে। সেই টুকুৰাটোহেঁত কেতিয়াও ভাগি নাযায়, অকণ ভাগি ছিগি গ্লাছ মাৰিলে অলপমান সৰু হৈ যায় হয়, কিন্তু ভজাৰ পাছত সেই টুকুৰাবোৰ অকণমান থাকি যায়, তেনেকৈ অকণমান খেৰখেৰীয়া নিচিনা হয় চব্জিখন, সেইটো কাৰণে আপোনালোকে তেনেকুৱা নকৰিব পৰাপক্ষত। আপোনালোকে এনেকৈ এবাৰ মিহিকৈ কাটি পেলাই খাই চাবচোন, তেতিয়া আপোনালোকে নিজে গম পাব। পচলাটো কাটি থাকোঁতে যদি অকণমান টান টান নিচিনা লাগে, এই ওপৰৰ পটুৱাবোৰ আপোনালোকে এখন এখনকৈ এৰুৱাই ল'ব আৰু এনেকৈ ভিতৰৰ কোমল অংশখিনি কাটি ল'ব পাৰিব। বহুতে পচলা কাটিব জানে আৰু যিসকলে প্ৰথম পচলা কাটিছে, আগতে কাটি পোৱা নাই, তেওঁলোকক মই ভালকৈ কথাখিনি বুজাই দিছোঁ। আৰু এয়া মোৰ পচলা কাটি লোৱা হৈ গ'ল আৰু যিডোখৰ পচলা থাকি গ'ল ইয়াৰ এটা ৰেচিপি মই পাছত আপোনালোকৰ কাৰণে আগবঢ়াম। পচলাখিনি বনাবৰ কাৰণে কেৰাহীখনত অলপমান মই মিঠাতেল গৰম কৰি লৈছোঁ, তেল মই বেছি দিয়া নাই, যদি আপোনালোকে ইয়াতকৈ অকণমান বেছিকৈ দিওঁ বুলি ভাবে তেতিয়াও দিব পাৰে, কিন্তু এই পচলা খাৰখিনিত তেল কম হ'লেও খাই ভালেই লাগে। আৰু তেলখিনি গৰম হ'লত ইয়াত মই দি দিছোঁ কেইটামান শুকান জলকীয়া দিছোঁ, জলকীয়াকেইটা অকণমান জ্বলি যোৱা নিচিনা হৈছে, ইয়াত মই কেইখিলামান তেজপাত দি দিছোঁ, আৰু জলকীয়াকেইটা যদি এনেকৈ অকণমান জ্বলি যায় তেতিয়া জলকীয়া গোন্ধটো বহুত ভাল লাগে। আৰু ইয়াত মই দি দিছোঁ এচামুচমান পাঁচফোৰণ দিছোঁ, আৰু পাঁচফোৰণকেইটা অকণমান ৰঙচুৱা হ'লত ইয়াত মই দি দিছোঁ পিঁয়াজখিনি, কুটি লোৱা পিঁয়াজ, পিঁয়াজো মই বেছি দিয়া নাই, একেবাৰে সৰু চাইজৰ পিঁয়াজ এটা দিছোঁ। পিঁয়াজখিনি দিয়াৰ পাছতে ইয়াত মই দি দিছোঁ কেইফুটামান নহৰু, আৰু নহৰুখিনি মই একেবাৰে মিহি কৰা নাই, অকল মই অলপমান ভাঙিহে দিছোঁ, আৰু নহৰুখিনি মই বাকলি সৈতে দিছোঁ। এই খাৰৰ তৰকাৰীখনত যদি নহৰুখিনি বাকলি সৈতে দিয়া হয় খাৰখিনিৰ গোন্ধটো বহুত ধুনীয়া হয়, সেইটো কাৰণে নহৰু আপোনালোকে বাকলি সৈতে দিব, বাকলি সৈতে অকণমান থেতেলিয়া পেলাই দি দিবচোন, তেতিয়া বহুত ভাল লাগে। আৰু ইয়াত এতিয়া মই দিছোঁ কেইখিলামান মেথি পাত, যদি আপোনালোকৰ ওচৰত মেথি পাত নাথাকে, যদি পিঁয়াজ পাত থাকে আপোনালোকে পিঁয়াজ পাতো দিবচোন, বহুত ভাল লাগে খাবলৈ। আৰু নিদিলেও কোনো কথা নাই, নিদিয়াকৈও আপোনালোকে বনাব পাৰিব, যদি থাকে আপোনালোকে এনেকৈ মেথি পাত বা পিঁয়াজ পাত কুটি পেলাই দি চাবচোন, বহুত ভাল হয়। মেথি পাত বেছি দিব নালাগে, মেথি পাতটো বেছি হ'লে আকৌ তিতাও হৈ যাব পাৰে, সেইটো কাৰণে একেবাৰে কম দিব। আৰু পিঁয়াজ আৰু নহৰুখিনি অকণমান ৰঙচুৱা হ'লত ইয়াত মই কুটি লোৱা পচলাখিনি দি দিছোঁ, পচলাখিনি দিয়াৰ পাছতে ইয়াত মই সোৱাদ অনুসৰি নিমখ দিছোঁ, ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ যিহেতু ইয়াত মই খাৰ দিম, যদি আপোনালোকে হালধিটো নিদিলে কালাৰটো বেয়া দেখে তেতিয়া আপোনালোকে অকণমান দিব পাৰে, কিন্তু খাৰত হালধিটো দিলে খাৰৰ আচল টেষ্টটো নুঠে, সেইটো কাৰণে মই হালধি ব্যৱহাৰ নকৰোঁ। আৰু গোটেইখিনি মই ভালকৈ ভাজি ল'লোঁ, আৰু এতিয়া মই ইয়াত অলপমান দাইল দি দিছোঁ, মচুৰ দাইল দিছোঁ, মচুৰ দাইলখিনি অকণমান সৰহকৈ দিলেহে এই তৰকাৰীখন খাবলৈ ভাল হয়। আৰু মচুৰ দাইলখিনি মই এঘণ্টামান সময় তিয়াই থৈছিলোঁ, তেতিয়া খুব সোনকালে সিজে, সেইটো কাৰণে মই তিয়াই থৈছিলোঁ। গোটেইখিনি ভালকৈ এতিয়া মই ভাজি ল'ম।
পচলাখিনি আগে দিয়াৰ পাছতহে মচুৰ দাইলখিনি দিব, তেতিয়া মচুৰ দাইলখিনি সোনকালে সিজে। যদি তেলতে আগে আপোনালোকে মচুৰ দাইলখিনি দিয়া হয় তেতিয়া মচুৰ দাইলটো সিজিবলৈ অকণমান দেৰি লাগে, তেলত মচুৰ দাইলটো অকণমান ফ্ৰাই হৈ যোৱাৰ নিচিনা হয়, সেইটো কাৰণে সিজিবলৈ অকণমান দেৰি লাগে। পচলাখিনি দিয়াৰ পাছতহে আপোনালোকে মচুৰ দাইলটো দিব, তেতিয়া পচলাৰ পানীটো পাই পেলাই মচুৰ দাইলখিনি খুব সোনকালে সিজি যায়। ইয়াত দেখিছে মচুৰ দাইলখিনি ধুনীয়াকৈ সিজি গৈছে আৰু অলপ সিজিবলৈ বাকী আছে। অলপমান ভালকৈ সিজাৰ পাছতহে মই ইয়াত পানী দিম। দুই তিনিবাৰ পচলাখিনি ভালকৈ ভাজি লোৱাৰ পাছত, আৰু এয়া মই দেখাইছোঁ পচলাখিনিৰ পৰা পানীটো একেবাৰে শুকাই গৈছে, দাইলখিনিও ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই ইয়াত উতলা গৰম পানী দিম, আৰু গৰম পানী দিলেহে এই খাৰৰ তৰকাৰীখন খাবলৈ বেছি ভাল হয়। ঠাণ্ডা পানী দিলে ইয়াৰ টেষ্টটো একেবাৰে কমি যায়, সেইটো কাৰণে গৰম পানী দিব। আৰু গৰম পানীখিনি দিয়াৰ পাছত গোটেইখিনি মই ভালকৈ লৰাই দিছোঁ। পানীটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব, আপোনালোকে যিমানটো ডাঠকৈ খাবলৈ মন যায় সেইটো জোখতে পানীটো দি ল'ব। এইখিনি ভালকৈ উতল হোৱাৰ পাছত ইয়াত মই দি দিম কলখাৰ। আৰু এইখিনি কলখাৰ দেখিছে আগদিনাখনিয়ে মই তিনিটা ভীমকলৰ বাকলি পুৰি পেলাই এটা বাচনত অলপমান পানী লৈ পুৰি লোৱা ভীমকলৰ বাকলিকেইটা গোটেই ৰাতিটো মই তিয়াই ৰাখিছিলোঁ। আৰু এনেকৈ ৰাখিলে কলখাৰখিনি বহুত ধুনীয়াকৈ ওলায়, তেতিয়া ছাইখিনি কলখাৰখিনিৰ লগত মিহলি হৈ নাথাকে, ছাইখিনি ধুনীয়াকৈ তলত পৰি যায়। যদি লগালগ দিয়া হয় তেতিয়া ছাইখিনিও ওলাই যায়, তেতিয়া কোলা নিচিনা হৈ যায়। এনেকৈ কলখাৰটো আপোনালোকে বনাব পাৰিব, তেতিয়া বহুত ধুনীয়া হয়। যেতিয়া তেতিয়াই যদি আপোনালোকৰ কলখাৰটো পুৰি পেলাই উলিয়াবলৈ দিগদাৰ হয়, আপোনালোকে কলৰ বাকলিখিনি পুৰি পেলাই এনেকৈ খাৰটো উলিয়াই যদি চিচাৰৰ বৈয়ামত ভৰাই ৰাখে বহুত দিনলৈকে ভাল হৈ থাকে, মাহ মাহ ধৰি ভাল হৈ থাকে। আপোনালোকে তেনেকৈও থ'ব পাৰে, তেতিয়া যেতিয়া মন যায় তেতিয়া অকণমান খাৰ তৰকাৰীখনত দি দিলে হয়। দাইল আৰু পচলাখিনি ধুনীয়াকৈ সিজি আহিছে, খাৰ দিয়াৰ পাছত এইখিনি মই আৰু অলপমান সময় উতলিবলৈ দিম। খাৰ দিয়াৰ পাছত ভালকৈ উতলালেহে ইয়াৰ টেষ্টটো ভাল হয় আৰু অকণমান ডাঠো হ'ব লাগিব। খাৰখিনি দিয়াৰ পাছত অকণমান পনীয়া নিচিনা হৈ যায়, যিহেতু খাৰৰ পানীটো দিলে অকণমান পাতল নিচিনা হৈ যায়, সেইটো কাৰণে ভালকৈ উতলাব লাগে আৰু অকণমান ডাঠ হ'লেহে খাৰটো খাবলৈ ভাল লাগে। আৰু ইয়াত মই এতিয়া দি দিছোঁ মিহি মিহিকৈ কাটি লোৱা আদা দিছোঁ। আদাটো আপোনালোকে পিচিও দিব পাৰে বা ৰোকনা ডুকিও দিব পাৰে, কিন্তু অকণমান যদি খাওঁতে দাঁতত লাগে তেতিয়া খাই ভাল লাগে, সেইটো কাৰণে মই অকণমান মিহিমিহিকৈ কুটি পেলাই আদা দি দিছোঁ। আদা মই অকণমান সৰহকৈ দি দিছোঁ, মই আদাটো অকণমান ভাল পাওঁ। আৰু গোটেইখিনি মই ভালকৈ এনেকৈ লৰাই দিছোঁ। এয়া দেখিছে পচলাখিনিও বহুত ধুনীয়াকৈ সিজি গৈছে, একেবাৰে ভাগি ছিগি গৈছে। পচলাখিনি ভালকৈ উতলি থাকোঁতে ইয়াত মই দি দিম অলপমান কেঁচা মিঠাতেল। আৰু এই কেঁচা মিঠাতেলটো দিওঁতে যাতে মন কৰিব ভালকৈ উতলি থাকে, ভালকৈ উতলি থকা সময়ত কেঁচা মিঠাতেলটো দি দিলে তাৰ টেষ্টটো বহুত ধুনীয়া হয়। আৰু যিসকলে কেঁচা মিঠাতেলৰ গোন্ধটো ভাল নাপায় তেওঁলোকে নিদিয়াকৈও বনাব পাৰিব, কিন্তু খাৰত যদি কেঁচা মিঠাতেল দি দিয়ে তাৰ গোন্ধটোৱে বেলেগ হৈ যায়, এবাৰ আপোনালোকে দি চাব। আৰু এতিয়া মই ইয়াত দি দিছোঁ অলপমান কুটি লোৱা ধনিয়া। ধনিয়া দিয়াৰ পাছতেই মই গেছটো অফ কৰি দিলোঁ। আৰু এতিয়া মই ইয়াত দি দিম অলপমান মান ধনিয়া। মই ধনিয়া আৰু মান ধনিয়া দুইটাই দিছোঁ, আপোনালোকে যিটোৱে ভাল পায় সেইটোৱে দিব, কিন্তু খাৰত মান ধনিয়াটো বহুত ভাল লাগে, যদি আপোনালোকে পাৰে মান ধনিয়াটো নিদিয়াকৈ নাথাকিব। আৰু এইখিনি এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকি দিম। প্ৰথমতে অকণমান ধনিয়া আৰু মান ধনিয়াটো বেছি হোৱা নিচিনা লাগিছে, কিন্তু পাছত ধুনীয়াকৈ মিলি যাব। এয়া মই 5 মিনিটৰ পাছত আপোনালোকক দেখাইছোঁ। যিসকলে পচলাৰ চব্জি খাই বেয়া পায় তেওঁলোকে এবাৰ এনেকৈ খাই চাব, গৰম ভাতৰ লগত গৰমে গৰমে আপোনালোকে এবাৰ খাই চাবচোন, বহুতেই ভাল পাব। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।